স্মিতা আপনার সকলকে স্বাগতম জানাইছো আমার চ্যানেল ঘর বাৰু সকলোৰে আশা করো সকল ভালে আছে আৰু এতিয়া গৈ আছো ওচৰতে এখন বিয়া আছে বিয়া হবার কারণে আৰু আগফালে এয়া মা আৰু এজন এজনী এজনী বউ গৈ আছে আগে আগে আৰু মই ভাবিলো এইখিনিতে ভিডিওটো আৰম্ভ কৰিয়ে দিওঁ বিয়া ঘৰলৈ আৰু বেছি বাট নাই এতিয়া পামেই আৰু কেনেকুৱা লাগিছে বাৰু ভাত মানুহ লাগিলো মাত কৰো ৰান্ধিলো এয়া আমি বিয়া ঘৰ আহিয়ে পালোঁ এয়া আদৰাবৰ কাৰণে মানুহ ৰখিয়ে আছে আমাক আদৰাবৰ কাৰণে একচুৱেলি আমাক নহয় বাৰু সকলোকে আদৰাইছে আৰু ময়ো প্ৰথমৰ পৰাই ভিডিঅ' কৰা আৰম্ভ কৰি দিছোঁ পুৰা আৰু বৰষুণ বতৰ সেইকাৰণে অকণমান এনেকুৱা হৈছে পৰিৱেশটো বাৰু একো নাই এতিয়া বতৰটো ভাল কৰিছে বাৰু বতৰটো ভাল কৰাতে আমি আহিছোঁ এতিয়া আহি আমাক চিৰা খাব দিছে আৰু এইফালে এয়া সৰু বা আপোনালোকেতো মোৰ ভিডিঅ'ত দেখিয়ে থাকে মাখি মৰি গৈছে আৰু এতিয়া আমি খাই লওঁ আৰু বৰষুণ বতৰ দিয়া এইফালে এয়া আমাৰ চিৰা আহি গ'ল আমাৰ চিৰা আহি গ'ল পুরা খাওয়ার ব্যস্ত মানে একদম চাব সময় নাই সবজিটা
আপোনালোকৰ ফালে বাৰু এনেকুৱা নিয়ম আছে নাই কমেণ্ট কৰি জনাবচোন। আমাৰ এইফালে হেনো কইনাই মানে প্ৰথম পাত কেইখনমান পেলাই দিব লাগে এনেকৈ মূৰত লৈ। আপোনালোকে চাই থাকিবচোন, মই ভিডিঅ' কৰিছোঁ। মই বাৰু আগতে গম পোৱা নাছিলোঁ, আজি বিয়াখনত দেখিলোঁ। এনেকৈ কইনাই মূৰত লৈ যাব লাগে, প্ৰথম পাত কেইখন মানে পেলাই দিব লাগে আৰু। এইফালে ইয়াৰ ফটোগ্ৰাফাৰ। এতিয়া বিয়া খাই আহিলোঁ আৰু এটা মানে স্পেচিয়েল কথা আপোনালোক ক'বৰ কাৰণে আছিলে। কথাটো হৈছে মোৰ আজিৰ কাপোৰযোৰ বাৰু আপোনালোকৰ কেনেকুৱা লাগিছে? এইযোৰ মোৰ কেক বনোৱা মই চাৰে লৈছোঁ, মানে নিজৰ ইনকামেৰে লৈছোঁ। কেনেকুৱা লাগিছে বাৰু আপোনালোকৰ কাপোৰযোৰ? কাপোৰযোৰত দাম লৈছিলে 500 টকা। বাৰু ভিডিঅ'টো কৰি দিছিলে আৰু মোৰ ব্লাউজটো দাদাৰ বিয়াৰে আপোনালোকে দেখিছিলে নহয়, এৰ ব্লাউজটো চিলোৱা নাই। মই মানে কাপোৰযোৰ অকণমান কিয় এটা বেলেগ ডিজাইন কৰিম বুলি ভাবি আছোঁ। আজি মানে হঠাৎ এনেকৈ পিন্ধি আহিলোঁ আৰু আৰু মোৰ ভাল লাগি আছিলে কাৰণে আপোনালোককো জনালোঁ। আৰু এই লগত মোৰ চিনাকিটো কেনেকৈ হৈছিলে আপোনালোকে জানেনে বাৰু? আপোনালোকে চাগে পাহৰিছে, এই মানে মোৰ ভিডিঅ' চাইছিলে আৰু আমাৰ ওচৰৰে বুলি গমেই পোৱা নাছিলোঁ। তাৰপিছতহে গম পালোঁ আমি একে সমনীয়াই, ওচৰৰো হয়।